আকাশ বৰ বিশাল। এই বিশালতাবোৰে যদি তোমাকো স্পৰ্শ কৰিলেহেঁতেন। সাগৰ বৰ গভীৰ। এই গভীৰতাবোৰ যদি তুমিও অনুভৱ কৰিলাহেঁতেন, সিঁচি দিলোহেঁতেন তোমাৰ বুকুত এখনি প্ৰত্যয় ভৰা জোনাক। খং, অভিমান, মৰমৰ আবদাৰবোৰ আজিকালি সামৰি ৰাখোঁ। ভালপোৱা নামৰ বটবৃক্ষজোপা যে সন্দেহৰ কিতে এদিন উঘালি পেলাব কেতিয়াও ভবাই নাছিলোঁ। নাজানো কোন ভুল কোন শুদ্ধ, মাথো এটাই জানো, তোমাৰ প্ৰতি থকা মোৰ ভালপোৱাবোৰ সঁচা। তোমাক পাহৰিবলৈ, স্মৃতিবোৰক হত্যা কৰিবলৈ মই সদায়ে অনুশীলন কৰোঁ। কিন্তু কি জানা, মই বাৰে বাৰে ব্যৰ্থ হওঁ। বহু কথাই শিকালা তুমি, কিন্তু তোমাক কেনেকৈ পাহৰিম সেয়াহে তুমি নিশিকালা। হয়তো প্ৰেম এনেকুৱাই, হেৰুৱাৰ পাছতো পোৱাৰ হাবিয়াস থাকি যায় হৃদয়ৰ কোনোবাখিনিত। তোমাৰ মৰমে দেহত তুলিলে বুকুত দিলে